হ্যালো বন্ধু বান্ধৱীসকল, আজি আপোনাক দেখুৱাম অৰুণোদয়ৰ 2023 লিষ্ট। নাম কাৰ কাৰ নাম আহিছে এইটো লিষ্টত নাম থাকিলে আপোনালোকে অৰুণোদয়ৰ টকা মাহেলি 1250 টকাকৈ আপোনাৰ একাউণ্টত সোমাব। তো এনেদৰে চাই ল'ব লাগে। বৰ্তমান যিকোনো এটা ব্ৰাউজাৰ গৈ পিনে আপুনি অৰুণোদয় লিখক, তাৰপিছত প্ৰথম যিটো অপশ্যন আছে সেইটোত ক্লিক কৰি আপোনালোকে এইটো পেজত চলি আহিব আৰু তাৰপিছত ভিউ ষ্টেটাছত ক্লিক কৰিব লাগিব। ভিউ ষ্টেটাছ ক্লিক কৰাৰ পিছত ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকে গোটেইকেইটা অসমৰ ডিষ্ট্ৰিক্ট আহি পৰিব। ইয়াত আপোনাৰ যিটো ডিষ্ট্ৰিক্ট হয় সেইটোত ক্লিক কৰি আপোনাৰ নামটো এইটো চাবলৈ হ'লে আপোনালোকৰ ডিষ্ট্ৰিক্টত যিটো এইটো চিহ্ন আছে সেইটোত ক্লিক কৰিলে অলপ সময় ৱেইট কৰিব। আপোনালোকৰ লিষ্টটো ইয়াত আহি যাব। গোটেইকেইটাৰ লিষ্ট ইয়াত অহাৰ পিছত আপোনালোকে দেখা পাব বেনিফিচিয়াৰী এপ্লিকেশ্যন নম্বৰ আৰু নাম, LSC আৰু একাউণ্ট নম্বৰৰ IFSC কোড আৰু একাউণ্ট নম্বৰ লাষ্ট 4 ডিজিট। আপোনালোকে নাম চাৰ্চ কৰিব। ইয়াত যদি আপোনালোকে সেইটো নামত লিষ্টত নাথাকে আপোনালোকে ইয়াত চাৰ্চ মাৰি চাব পাৰিব আৰু চাৰ্চ মাৰাৰ পিছত কিছু সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত আপোনালোকে দেখা পাব যে আপুনি যিটো নাম চাৰ্চ কৰিছে গোটেইকেইটা মানুহৰ নাম ইয়াত আহি যাব। তাৰপিছত বেংক নেম, IFSC কোড, LSC নেম, বেনিফিচিয়াৰী নাম্বাৰ, যিটো সময়ত আপোনালোকে এপ্লিকেশ্যন অনলাইন কৰিছিলে, যিটো এপ্লিকেশ্যন নাম্বাৰ পাইছিলে সেইটো ইয়াত প্ৰথমত থাকিব। আৰু কিবা যদি কমপ্লেইন থাকে আপোনাৰ সেইটোত কমপ্লেইন কৰিব পাৰিব। যেনেকুৱা সেইটো ব্যক্তি এলিজিবল নহয়, সেইটো ব্যক্তি অৰুণোদয়ৰ যোগ্য নহয়, আপুনি তাক কমপ্লেইন কৰিলে সিহঁতৰ টকা পেণ্ডিং হৈ যাব। আৰু কমপ্লেইনটোত 14টা ৰিজন দিয়া আছে। সেইটো যিকোনো এটা ৰিজনত আপোনালোকে যদি কিবা প্ৰুফ থাকে তেনেহ'লে আপোনালোকে ফাইল আপলোড কৰি ছাবমিট ইয়ৰ কমপ্লেইনত ক্লিক কৰি আপোনালোকে কমপ্লেইন দিব পাৰিব। তো কমপ্লেইন দিয়াৰ পিছত সেইজনৰ টকা নোসোমাব, একাউণ্টত পেণ্ডিং হৈ যাব। তো গতিকে মই বেক কৰি আকৌ বেলেগ ধৰণে এটা চাৰ্চ কৰিব পৰা যায়, সেইটো আপোনাক আজি দেখুৱাম। তো দেখুৱাৰ পিছত আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰি বেল আইকনত প্ৰেছ কৰি মোৰ চেনেলটো এতিয়া আপুনি ভিউ বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰি ইয়াত ডিষ্ট্ৰিক্ট চিলেক্ট কৰি যিটো টাইমতে এপ্লাই কৰিছিলে 7 ডিজিট নাম্বাৰ হয়, তাৰপিছত চাৰ্চ অপশ্যনত ক্লিক কৰি দেখিব আপোনালোকে ইয়াত কিমান আগত ৰেজিষ্ট্ৰেশ্যন কৰিছিলে আৰু টকা কিমানখিনি সোমাইছে, কেই কিস্তি দিছে টকা, সেইটো ইয়াত আহি পৰিব। আৰু পেণ্ডিং দেখাব। পেণ্ডিং এইকাৰণে হৈছে যে সেইটো এলিজিবল নহয়, সেইকাৰণে পেণ্ডিং হৈছে। তো এতিয়া মই হোম বুটানত ক্লিক কৰি আছোঁ আৰু এটা অপশ্যন আছে চেক কৰিবলৈ আপোনালোকৰ যিটো এপ্লিকেশ্যন নম্বৰ হয় সেই এপ্লিকেশ্যন নম্বৰ গৈ পিনে আপোনালোকে মোবাইল নম্বৰ দি চাৰ্চ কৰিব পাৰে। এইটো ৱেবছাইটত এই 3টা ধৰণৰ চাৰ্চ কৰিব পৰা যায় লিষ্টত কাৰ কাৰ নাম আছে। তো মই এতিয়া মোবাইল নম্বৰ দি ইয়াত আপোনাক চেক কৰি দেখুৱাম। ইয়াত আপুনি মোবাইল নম্বৰ এটা দি চাৰ্চ কৰিব, যিটো সময়ত আপোনালোকে অনলাইন কৰিছিলে, যিটো অৰুণোদয় কৰোঁতে আপোনালোকে মোবাইল নম্বৰ দিছিলে সেইটো নম্বৰ ইয়াত চাৰ্চ কৰিব আৰু অলপ সময়মান ৱেইট কৰিব। যদি সেইটো নম্বৰত বেনিফিচিয়াৰী নাম এড হৈ থাকে তেনেহ'লে এইটোত পেজত আহি যাব। এতিয়া মই যিকোনো এটা নম্বৰ চাৰ্চ কৰিছোঁ, মই এতিয়া দেখা পাই আছোঁ চাৰ্চ হৈ আছে। চাৰ্চ হোৱাৰ পিছত কি দেখায় সেইটো আপোনাক দেখুৱাম। এতিয়া চাৰ্চ হোৱা নাই, নেট অলপ শ্ল' হৈ আছে, সেইকাৰণে এনেকুৱা ধৰণৰ প্ৰব্লেম ফেচ কৰি আছোঁ। তাকো এবাৰ মাৰি আছোঁ চাৰ্চ, তাৰপিছত পেজ লোডিং হৈ আছে। লোডিং হোৱাৰ পিছত আপোনালোকে দেখা পাব যে সেইটো নামত এজন মানুহ আছে অৰুণোদয়ৰ। একাউণ্ট নম্বৰটো ইয়াত শ্ব' হোৱা নাই, একশ্যন বুটামো শ্ব' হোৱা নাই, অনলি এপ্লিকেশ্যন নম্বৰ আৰু নামটো শ্ব' কৰিছে। তো আজিৰ ভিডিঅ' ইমানেই। থেংক ইউ।